এই আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ আগবঢ়োৱা হৈছে ফোন ইন দৃষ্টিপাত আজি অনুষ্ঠানৰ বিষয় কভিড নাইণ্টিন আছে চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঃ বিষ্ণুপ্ৰসাদ শৰ্মা শ্ৰোতাসকলৰ বাবে ফোন নম্বৰটো জনাই দিছো জিৰ' থ্ৰী ছিক্স ওৱান টু থ্ৰী টু জিৰ' থ্ৰী ছিক্স জিৰ' আৰু জিৰ' থ্ৰী ছিক্স ওৱান টু ছিক্স ছিক্স টু থ্ৰী টু ফাইভ অনুষ্ঠানৰ আধৰি মাইক্ৰফোনৰ সন্মুখত এয়া মানৱ প্ৰতীম শৰ্মা আমি সমতালৈ নমস্কাৰ জনাই দৃষ্টিপাত অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ সৈতে প্ৰফেচাৰ ডক্টৰ শৰ্মা ছাৰ ষ্টুডিঅ'ৰ মাজত উপস্থিত আছে ছাৰ আপোনাক অনুষ্ঠানলৈ আদৰণি জনাল হয় নমস্কাৰ হয় আমি আজি মোৰ বিষয়লৈ যোৱাৰ পূৰ্বে আমি শ্ৰোতাসকলক আয়ুৰ্বেদ সন্দৰ্ভত কুইজৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ আমাৰ পূৰ্বৰ দৰে প্ৰশ্নসমূহৰ উত্তৰ হয় হোৱাটছআপ বা এছ এম এছ যোগে দিব নিশা এঘাৰ বজালৈকে প্ৰশ্নৰ উত্তৰ দিব পাৰিব ফোন নম্বৰটোতে লিখক নাইন ছেভেন ওৱান ছিক্স ছিক্স এইট জিৰ' নাইন ছিক্স নাইন আকৌ কৈছোঁ নাইন ছেভেন ওৱান ছিক্স ছিক্স এইট জিৰ' নাইন ছিক্স নাইন আৰু দ্বিতীয় নম্বৰটি হ'ল ছেভেন এইট নাইন ছিক্স থ্ৰী টু জিৰ' ছিক্স জিৰ' ফাইভ আকৌ কৈছোঁ ছেভেন এইট নাইন ছিক্স থ্ৰী টু জিৰ' ছিক্স জিৰ' ফাইভ আমাৰ অনুষ্ঠানৰ প্ৰথম প্ৰশ্নটো মই শ্ৰদ্ধাসকলে আগবঢ়াইছোঁ আয়ুৰ্বেদৰ মতে ইমিউনিটি বৃদ্ধিৰ বাবে কি কি বনৌষধি গ্ৰহণ কৰা উচিত এতিয়া আমি আজিৰ প্ৰসংগলৈকে আহিলোঁ এতিয়া ছাৰ সকলোতে ক'ভিড নাইণ্টিন প্ৰতিৰোধৰ বা ক'ভিড নাইণ্টিনৰ বিৰুদ্ধে আমাৰ শৰীৰে কিদৰে ইমিউনিটি বৃদ্ধি কৰি আমি যুঁজ দিব পাৰোঁ নিজকে শক্তিশালী কৰি ৰাখিব পাৰোঁ এই বিষয়ে চৰ্চা আৰম্ভ হৈছে আৰু ইয়াত আয়ুৰ্বেদৰ ভূমিকা অনবদ্য শ্ৰোতাসকলে যদি আপুনি অকণমান বিস্তৃতভাৱে আজি জনায় যে এই ক্ষেত্ৰত আয়ুৰ্বেদ কি ভূমিকা গ্ৰহণ কৰি আছে হয় ঠিক আছে তো আয়ুৰ্বেদ শাস্ত্ৰৰ মূল মন্ত্ৰ হৈছে স্বাস্থ্যৱান ব্যক্তিৰ স্বাস্থ্য অটুট ৰখা আৰু ৰোগ হ'লে নিৰাময় কৰা তাৰমানে তাত দুটা বস্তু আছে প্ৰিভেণ্টিভ এছপেক্ট আৰু কিউৰেটিভ এছপেক্ট আয়ুৰ্বেদ শাস্ত্ৰই প্ৰিভেণ্টিভ এছপেক্টৰ ওপৰত বেছি জোৰ দিছে ইয়াৰ কাৰণে আয়ুৰ্বেদিকত এটা থেৰাপি আছে যিটো নেকি নাম কোৱা হয় ৰচায়ন থেৰাপি ৰসায়ন থেৰাপি হ'ল কিছুমান বনৌষধিৰ প্ৰয়োগ বিউটিটো হ'ল এই ৰসায়ন বা বনৌষধিবিলাক আপুনি ৰোগ নহ'লেও ব্যৱহাৰ কৰিব পাৰে এজ এ প্ৰিভেণ্টিভ এছপেক্ট আৰু ৰোগ নিৰাময়ৰ কাৰণেও এইবিলাক ব্যৱহাৰ কৰিব পাৰে তাৰ লগত স্বাস্থ্যসন্মত কিছুমান নিয়ম নীতি যেনেকৈ দিনচৰ্যা ৰাত্ৰিচা ঋতুচৰ্যা এইবিলাক যদি আমি মানি চলোঁ তেতিয়াহ'লে আমি আমাৰ স্বাস্থ্য ভালে ৰাখিব পাৰোঁ আৰু ৰোগ হ'লে তাক নিৰাময় কৰিব পাৰোঁ বা প্ৰিভেনশ্যন কৰি ৰাখিব পাৰোঁ ৰচায়ন থেৰাপি ৰচায়ন থেৰাপি হ'ল কিছুমান বনৌষধিৰ প্ৰয়োগ এতিয়া ক'ভিড নাইণ্টিন আপোনাৰ কৰনা ভাইৰাছ গোটেই বিশ্বতে মহামাৰীৰূপে দেখা দিছে গৱেষণা চলি আছে ভেকচিন উলিয়াবৰ কাৰণে ট্ৰাই কৰি আছে মেডিচিন উলিয়াবৰ কাৰণে ট্ৰাই কৰি আছে কিন্তু এইটো তাত টাইম ল'ব আয়ুৰ্বেদ শাস্ত্ৰত কৈছে কিছুমান বনৌষধি দিছে আমি যদি সেই বনৌষধিবিলাক খাওঁ তেতিয়াহ'লে আমাৰ বডি ইমিউনিটিবিলাক বঢ়াই ৰাখিব পাৰোঁ আৰু ইমিউনিটিটো যদি ভালে থাকে আপুনি শক্তিবান হৈ থাকে তেতিয়াহ'লে আপোনাক বেলেগ বীজাণু বা বেক্টেৰিয়া বা ভাইৰাছে আক্ৰমণ কৰিব নোৱাৰে কাৰণ এনভাইৰণমেণ্টত বহুত বীজাণু বেক্টেৰিয়া ভাইৰাছ আছে আমি সকলোৱেতো আক্ৰান্ত নহওঁ প্ৰথম কথা হ'ল এই ভাইৰাছৰ পৰা আক্ৰমণ নহ'বৰ কাৰণে আপুনি ছ'চিয়েল ডিষ্টেঞ্চটো মেইনটেইন কৰিবই লাগিব এক নম্বৰ সঘনাই হাত ধুব লাগিব চাবোনেৰে হাত ধুব লাগিব নহ'লে এলকহল চেনিটাইজাৰ বা হাৰ্বেল চেনিটাইজাৰ পাই হাত ধুব লাগিব মাস্ক লগাব বাহিৰত গ'লে মাস্ক লগাব লাগিব আৰু বনৌষধি কি খাব বনৌষধি আমাৰ অসমত তিনস্পৰা কৰ্দি ফলীয়া গুৰুচি যিটো নেকি আমাৰ অসমীয়াত সগনী লতা বুলি কয় এই সগনি লতাৰ টেবলেট পায় পাউডাৰ পায় চিৰাপ পায় বা নহ'লে গছৰ আপুনি দুই ইঞ্চিমান কাটি লৈ সেইটো থেতেলাই এক কাপ পানীত ভিজাই ৰাখি ৰাতি ভিজাই ৰাখি ৰাতিপুৱা খাওক আকৌ ৰাতিপুৱা থেতেলাই ৰাতি খাওক তো আমি যদি এইটো সদায় খাই থাকোঁ ই একো হাৰ্ম নকৰে আপোনাৰ ধৰে একো অসুখো নাই তথাপিও আপুনি এই গুৰুচিটো খাব পাৰে তাৰোপৰি মই আপোনাক কওঁ লিনিয়াছ পাউলিং তেখেতে দুবাৰকৈ ন'বেল প্ৰাইজ পাইছিলে তেখেতৰ গৱেষণাত দেখাইছে যে আপুনি যদি ভিটামিন চি খুব বেছি পৰিমাণে প্ৰয়োগ কৰে তেতিয়াহ'লে আপুনি নিজকে বিভিন্ন ডিজিজৰ পৰা ভাইৰেল ডিজিজৰ পৰা ৰক্ষা কৰিব পাৰে আৰু লাইচ পানটোও বৃদ্ধি বৃদ্ধি হয় আমি আলোচনা অব্যাহত ৰাখিম আমাৰ এগৰাকী শ্ৰোতাই ফোন কৰিছে আমি ফোনটো লওঁ হয় ঠিক আছে হেল্ল' হেল্ল' হয় নমস্কাৰ ছাৰ হয় নমস্কাৰ হয় মই শিপাজাৰ পৰা ক'লো শ্ৰী ভাগ্যশ্ৰী শইকীয়া হয় কওক হয় মই জানিব বিচাৰিছিলোঁ অলপতে পেপাৰত দিছিলে মানে আমাৰ যিটো এতিয়া বৰ্তমান হৈ আছে কৰোণা ভাইৰাছৰ কাৰণে মানে আয়ুৰ্বেদিকৰ ঔষধৰ যিটো মানে পুষ্টি চলাইছিলে তেতিয়া অব্যাহত আছে নে নাই মই জানিব বিচাৰিছিলোঁ

সেইটো যদি দুই ইঞ্চি কাটি আনি থেতেলাই তাৰ ৰস উলিয়াই পানীত ভিজাই থৈ ৰাতিটো ভিজাই ৰাতিপুৱা যদি খায় ডেইলি দিনত দুবাৰকৈ যদি খায় সেইটো বহুত কাম দিব আমলখি খাওক বা নহ'লে আয়ুস মন্ত্ৰালয়ে হেল্থ ড্ৰিংক আপুনি গ্ৰীণ টি খাব পাৰে ডেইলি আৰু গৰম পানী খাওক গৰম পানীত আপুনি আদা মিক্স কৰি বইল কৰি লওক সেই পানীটো যেতিয়াই পিয়াই লাগে পানী খায় আপুনি আদা দিয়া পানীটো বেছিকৈ খাওক নহ'লে আৰু এটা ডিককশ্যন বা হেল্থ ড্ৰিংক কৈছোঁ সেইটো কৰিব লাগে তুলসী লওক দহটা দহ পাত তুলসী লওক অকণমান ডালচেনি লওক অকণমান ব্লেক পিপাৰ কালমিৰ্চ শুকান আদা আৰু খিচমিচ এইটো টু হাণ্ড্ৰেড এম এল পানীত এইকেইটা বইল কৰি টু হাণ্ড্ৰেডৰ পৰা যেতিয়া ফিফটি এম এল হ'ব তাক চেকি লৈ তাত হয় নেমুৰ ৰস দিয়ক নহ'লে মৌ দিয়ক বা নহ'লে গুৰ দিয়ক বা নহ'লে চেনি থাকেই চেনিৰে মিক্স কৰি সদায় যদি দিনত দুবাৰকৈ খায় আপোনাৰ বডি ইমিউনিটিটো বাঢ়িব বডি ইমিউনিটিটো বাঢ়িব হয় আমি কুইজৰ দ্বিতীয়টো প্ৰশ্ন আগুৱাইছোঁ নস্য উচ্চাৰণটো শুদ্ধ হৈছে ছাৰ হয় নস্য প্ৰশ্নটো হ'ল স্বতে নস্য কি এইটো আছিলে আজি দ্বিতীয়টো প্ৰশ্ন আমাৰ আন এগৰাকী শ্ৰোতাই ফোন কৰিছে আমি ফোনটো লৈছোঁ হেল্ল' হেল্ল' মানে সংযোগ বিচ্ছিন্ন হ'ল এতিয়াতে ছাৰ এই সময়ছোৱাত আমি মানে খাদ্যাভাসৰ ওপৰত নিশ্চয় এটা প্ৰভাৱ পৰিছে কাৰণ লকডাউনৰ সময়ত আমি ঘৰতে আছোঁ হয় আমাৰ ফিজিকেল এক্সাৰচাইজ বাহিৰলৈ গৈ সেই বিষ হোৱা নাই বা কাম কাজ কৰিব পৰা নাই গতিকে এই সময়ছোৱাত আমাৰ খাদ্যাভাস কি হোৱা উচিত খাদ্য এইখিনি কৈছোঁ খুব বেছি মাছ মাংস নোখোৱাই ভাল মাছ মাংস নোখোৱা নিৰামিষ চবজি এতিয়া ধৰক চব্জি ক'লেও আপুনি খুব বেছি পৰিমাণে নাপাব যিখিনি পাই যায় আৰু স্পাইচ কিছুমান বস্তু খুব আমি আমাৰ ইয়াতে ভাৰতবৰ্ষত ব্যৱহাৰ কৰোৱেই যেনেকৈ হালধি জিৰা ধনিয়া ৰচুন এইবিলাক খোৱা খাদ্যৰ লগত বেছিকৈ ব্যৱহাৰ কৰক ইও আপোনাৰ ৰোগ প্ৰতিৰোধ কৰাত ব্যৱহাৰ বা সহায় করে সহায় করে তারপরে যদি মূল পায় যে আপনি আনার বা ডালিম ডালিম খুব বেশি পরিমাণে খাওক তারপি মধুরিআম খাওক ফল পায় আর এটা পাব তরমুজ তরমুজ পারে। তরমুজ খাবেন তরমুজ খাবেন মানে ফলমূলের বিষয়ে ধর এই এটা চর্চা চলি আছে যেহেতু এই ফলমূল সম্ভব পৰা আহে হয় গতি ফল মূলসমূহ গৰম পানীত কুহুমীয়া গৰম পানীত থৈ পেলাই খাব লাগে ভালদৰে পৰিষ্কাৰ কৰিব লাগে এই বিষয়ে অকণমান হাঁ এতিয়া ধৰক এই বস্তুবিলাক সকলোবিলাক অকল ফল মূল বুলি নাই আপুনি চব্জিবিলাক কি ঠাইৰ পৰা আহে কেনেকৈ আহে আমি বহুতে নাজানো বা কোনোবা কৰণাত আক্ৰান্ত ব্যক্তিয়েও বিক্ৰী কৰিব পাৰে তেখেতো হয়তো নিজেও নাজানিব তো আপুনি চবজিবিলাক অনাৰ পিছত অকণমান কুহুমীয়া পানীত কিছু সময় বিছ মিনিট বা আধা ঘণ্টা সময় ধুনীয়াকৈ ৰাখি লওক ভিজাই ৰাখক তাৰপিছত পানীটো পেলাই দি শুকান হ'লে সেনেকৈ বনাওঁ আৰু ফল মূলবিলাকো অকণমান কুহুমীয়া পানীত ডুবাই ৰাখিলে কিছু সময় ডুবাই ৰাখক বহুত ফল মূল বহুত সময় গৰম পানীত ৰাখিব নোৱাৰিব কিন্তু কুহুমীয়া পানীত অলপ সময় দহ পোন্ধৰ মিনিট ৰাখিলে ইয়াৰ কোনো চেঞ্জ নহ'ব কোনো ভিটামিন কমি নাযাব কিন্তু সেনেকৈ ধুই লোৱাটো স্বাস্থ্যৰ কাৰণে ভাল সেইটো ধুই লোৱা আৰু ভাল আৰু বিশেষকৈ ভেজিটেৰিয়ান খালে ভাল শাক পাচলি মাছ মাংস সিটোৰ পৰাই যে হ'ব সেনেকুৱা কথা নাই তথাপিও ধৰক পাব নাপায় কেনেকুৱা হেৰি নাখালেই ভাল কাৰণ আপোনাৰতো এক্সাৰচাইজ কৰাটো কমি গৈছে ঘৰত কমি গৈছে বাহিৰত যাবই নোৱাৰে তো সেইকাৰণে খুব বেছি হেভি বস্তু নোখোৱাই ভাল আৰু প্ৰাণায়াম কৰক

কৰোনা শাস্ত্ৰ ফালৰ পৰা কিবা গৱেষণা কৰি থকা হৈছে নেকি এইটো এটা আছিলে মোৰ প্ৰথম প্ৰশ্ন আৰু এটা আছিলে সেইটো আলোচনা কৰি আছে আপোনালোকে আমাৰ দেহৰ প্ৰতিৰোধী ক্ষমতা বঢ়াবলৈ হয় আয়ুৰ্বেদিক চিকিৎসাত কি কি বিধান আছে আচ্ছা মই কৈ আছোঁ এতিয়া এই ডিজিজটো হেৰি কৰাৰ কাৰণে গৱেষণাটো চলি আছে বিভিন্ন বনৌষধি বিভিন্ন আয়ুৰ্বেদিক ঔষধ আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টেও কিছুমান ঔষধ দিছে মই যেনেকুৱা আগে ক'লোঁৱেই আপুনি গুড়চি খাওক গ্ৰীণ টি খাওক আগষ্ট হৰিটকী খাওক আৰু গ'ল্ডেন মিল্ক গ'ল্ডেন মিল্ক হ'ল আপুনি ওৱান ফিফটি এম এল গাখীৰ লওক গৰম গাখীৰ লওক তাত আধা চামুচ পাউদাৰ হালধি মিক্স কৰি দিনত দুবাৰকৈ খাওক দুবাৰকৈ খুৱাওক ই আপোনাৰ ব্যাধিক ক্ষমতা বঢ়াব আৰু নহ'লে আয়ুৰ্বেদিকত আমলখি খাওক আৰু আমলখিৰ পৰা বনোৱা ছেভেন প্ৰাছ আছে ছেভেন প্ৰাছ দহ গ্ৰামকৈ দিনত দুবাৰ আৰু যদি কোনোবা ডায়েবেটিক ৰোগী থাকে তেতিয়াহ'লে এই ছুগাৰ নাথাকা ছেভেন পাছো পোৱা যায় সেনেকৈ খাব পাৰিব আৰু ইয়ে আপোনাৰ ইমিউনিটি বঢ়াব আৰু বাকীখিনি আপুনি মেইনটেইন কৰিব লাগিব ছ'চিয়েল ডিষ্টেঞ্চ হেণ্ড ৱাশ্বিং এইবিলাক কৰিব লাগিব আৰু প্ৰাণায়াম কৰক মই ক'লোঁৱেই প্ৰাণায়াম কৰিলেও আপোনাৰ বডি ইমিউনিটি ভালে থাকে আৰু নাকত নস্য নৈশ্চ নাকত তেল দিব লাগে দুই টোপালকৈ আপুনি তিল তেল দিয়ক বা নাৰিকল তেল দিয়ক বা অনু তেল বুলি মেডিকেটেড আয়ুৰ্বেদিক তেল এটা পায় তিল তেলৰ পৰা বনোৱা দুই টোপালকৈ দিনত দুবাৰ দিয়ক আমাৰ আগতে আছিলে আপোনাৰ নাকত তেল দিয়া কাণত তেল দিয়া ভৰিত মালিচ কৰা তেল গাত তেল মালিচ কৰা এই পদ্ধতিটো আছিলে এতিয়া অকণমান কমিছে তথাপিও গোটেই কমি যোৱা নাই এইবিলাকো আপোনাক বহুখিনি সহায় কৰে আৰু এটা কৰিব পাৰে আপুনি তিল তেল বা নাৰিকল তেল দুই চামুচ লৈ মুখত কিছু সময় ৰাখক তাৰপিছত পেলাই দিয়ক গৰম পানী লৈ কুলা কুলা কৰক আকৌ পেলাই দিব ই কাৰণ ক'ভিড নাইণ্টিন ইনফেকশ্যন হেৰি হ'লে আপোনাৰ কাহ উশাহ নিশাহ লোৱাত কষ্ট হয় ত' এইটো আপোনাক কমাই ৰাখিব আৰু সঘনাই গৰম পানী মই গৰম পানীটো আপোনাক ক'লোৱেই আদা দিয়া পানীটো বেছি খাওক হয় আৰু যদি কাহ হৈ আছে তেতিয়াহ'লে আপুনি পদিনা থাকেই বা আজুৱাইন থাকে কেইটামান পদিনা পাত লওক আজুৱাইন দিয়ক পানীত দি বইল কৰক তাৰ ভেপাৰটো ইনহেলেশ্যন কৰক আপোনাৰ কাহটোও কমিব বা উখান লোৱাত কষ্ট হ'লেও কষ্টটো কমি যাব হয় আমি কোজৰ তৃতীয়টো প্ৰশ্ন আগবঢ়াইছোঁ আমি আলোচনা কৰি আছোঁ বিষয়টো প্ৰশ্নটো হ'ল আয়ুৰ্বেদৰ মতে শুকান কাহ হ'লে কি খাব লাগে আমাৰ আন এগৰাকী শ্ৰোতাই ফোন কৰিছে আমি ফোনটো লওঁ হেল্ল' অঁ মানৱদা নমস্কাৰ হয় নমস্কাৰ ছাৰক প্ৰশ্নটো সোধক আপুনি গৰম পানীত মই যেতিয়া পানীটো গৰম কৰে তাতে আদা দিয়াই দিয়ক আদাটো জানে আদ্ৰক দুই পিচ তিনি পিচ আদা দি পানীটো বইল কৰক সেই আদা পানীটো খাই থাকিলে আপোনাক বহুখিনি উপকাৰ হ'ব এনে প্লেইন পানী খোৱাতকৈ আদা পানীটো খাব হয় আপুনি প্ৰসংগমে উল্লেখ কৰিলে ধৰক এই সময়ছোৱাত যিসকল ধৰক বহুমূত্ৰ ৰোগী আছে বা ধৰক কোনোবা হাৰ্ট ডিজিজ আছে এই ৰোগীসকলে আৰু বিশেষকৈ বয়োজ্যেষ্ঠ ব্যক্তিসকলে কি বিশেষ সাৱধানতা লোৱা উচিত বা আয়ুৰ্বেদ শাস্ত্ৰমতে তেওঁলোকে কি খাব লাগে কি খাব নালাগে আচ্ছা সেইটো ক প্ৰথমতে বনৌষধি ক'লোৱেই মই আপুনি তেখেতলোকে লগ গুৰুচি দিয়ক আৰু অশ্বগন্ধা অশ্বগন্ধা পাউদাৰ পায় কেপচুল পায় এইটো সকলো বয়সস্থ মানুহ খাব পাৰে ডায়েবেটিছ থাকিলেও খাব পাৰিব ডায়েবেটিছ নাথাকিলেও খাব পাৰিব আৰু ডায়েবেটিছ ৰোগীবিলাকক কওঁ মই তেখেতক যি ঔষধ খাই আছে তো খাই থাকক লগত ঘৰৰ ভিতৰতেই অকণমান খোজকাঢ়িব ৰুমৰ পৰা এইটো ৰুমলৈ গৈ আৰু প্ৰাণায়াম কৰক প্ৰাণায়াম কৰক আৰু খোৱা খাদ্যৰ ভিতৰত সকলো ৰোগীয়ে মই নিৰামিষ খোৱাটোৱেই বেছি হেৰি কৰোঁ বেছি হেৰি কৰোঁ খুব মছলা মাছ মাংস তেল জাতীয় বস্তু নোখোৱাটোৱেই ভাল নোখোৱাটোৱেই ভাল অলপ চব্জি অকণমান বেছিকৈ খাওঁ খুব ভাল আৰু আৰু ডায়েবেটিছ হ'লে জানেই ৰাতি ৰুটি খাব লাগে চব্জি খাব লাগে দালি পাব দালি বেছিকৈ খাওক সেনেকুৱা হয় আৰু লগতে এইখিনি বস্তু খাওকে আপুনি চেভেন প্লাছ খাওক বা আমলখি পাওক আমলখি কেপচুল পাব আমলখি চিৰাপ পাব বা যদি ঘৰত শুকান আমলখি আছে আপুনি দহ গ্ৰাম আমলখি এক কাপ পানীত ভিজাই থৈ দিয়ক ৰাতিপুৱা সেই পানীটো খুৱাওক আকৌ ৰাতি খাওক বা আমলখিখিনিও খাব পাৰে ইয়াত ভিটামিন চি বহুত পৰিমাণে পোৱা যায় সেইটো খাওক গ্ৰীণ টি থাকেই সকলোৱে গ্ৰীণ চাহ খায়েই আমাৰ ইয়াতে গ্ৰীণ টি খুব বেছি পৰিমাণে খাওক বা নহল মই যিটো ক'লোঁ গল্ডেন মিল্ক হালধি গাখীৰ মিক্স কৰি খাব লাগে বা শুকান হালধি গুৰি নহ'লেও কথা নাই যদি কেঁচা হালধিও আছে আপুনি টেন এম এল হালধি মিক্স কৰি খাব পাৰে হয় আমি চতুৰ্থ প্ৰশ্নটো আগবঢ়াইছোঁ অতি সহজ প্ৰশ্ন চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয় কেতিয়া স্থাপিত হৈছিলে আমাৰ আন এগৰাকী শ্ৰোতাই ফোন কৰিছে আমি ফোনটো লওঁ হেল্ল' হেল্ল' হয় নমস্কাৰ হয় নমস্কাৰ মই ঢেকিয়াজুলিৰ পৰা কৈছোঁ মোৰ নাম বিজয় ভাট হয় ভাট ডেমৰীয়া আপুনি প্ৰশ্নটো সোধক হয় মোৰ প্ৰশ্নটো হৈছে ইতিমধ্যে ছাৰে ক'লে যে পুদিনাটো কাঁহৰ বাবে খাব লাগে এতিয়া মোৰ প্ৰশ্নটো হৈছে যে মোৰ কেইবাদিন মূৰে মূৰে মানে কাঁহ হৈ থাকে এই কাঁহটোৰ বাবে কি খালে মানে চবতকৈ বেছি ভাল হ'ব আচ্ছা তেতিয়াহ'লে আপুনি লং থাকে লং গুৰিকৈ বা লং মুখত লৈ চবাই খাব পাৰে বা লঙৰ লগত আপুনি হানি বা চেনী মিক্স কৰি খাব পাৰে বা নহ'লে আপুনি চীনামম যিটো ডালচেনী আছে ডালচেনী পাউদাৰ মৌৰ লগত বা চেনীৰ লগত মিক্স কৰি খাওক আৰু নহ'লে এটা বনৌষধি পায় বাচক অধতটা বাচিকা সেই গছৰ পাতটো আনক দহটামান কলপাতেৰে মেৰিয়াই আপুনি অলপ জুইত দিয়ক গেছৰ ওপৰত দিয়ক তাৰপিছত চেপি দিলে তাৰ পৰা ৰস ওলাব সেইটোত অকণমান ক'লা নিমখ বা এই নিমখ মিক্স কৰি দিনত দুবাৰ তিনিবাৰকৈ তিনিদিন বা সাতদিন খাওক আপুনি কাহটো খুব ভাল পাব কিন্তু যদি আপোনাৰ কাহটো এলাৰ্জিক টাইপ হৈছে এলাৰ্জিক কাঁহ আছে প্ৰায় সঘনাই হৈ থাকে তেতিয়াহ'লে আপুনি এটা মই কোৱাদ দিয়াই দি দিওঁ চিৰিজ গছ এইটো আমাৰ চাহ বাগানবিলাকৰ মাজত আছে এলবেজিয়া লিভেক চিৰিজ গছৰ গছৰ বাকলিটো অকণমান আনি তাক সৰু সৰু পিচ কৰি কোৱাড বনায় আপুনি দহ গ্ৰাম পাউডাৰ লওক টু হাণ্ড্ৰেড এম এল পানী লওক বইল কৰি যেতিয়া ফিফটি এম এল হ'ব সেই চিৰিজ কোৱাতটো খুৱাওক কিছুদিন খাওক পোন্ধৰ বিছদিন খাওক বহুখিনি ভাল পাবই বহুখিনি ভাল পাবই আৰু নহ'লে পিপলি চূৰ্ণ পায় পিপলি চূৰ্ণ অলপ মৌৰ লগত খাব আৰু যদি পিপেয়াৰ্ড ঔষধ লাগে চিতপলা দি চূৰ্ণ বুলি পায় সেইটোও খালে কাপ চিৰাপ ভাল হ'ব আৰু যদি এনেকুৱা হৈ থাকে আপুনি ওচৰৰ আয়ুৰ্বেদিক ডক্টৰ দেখাই ল'ব বা আয়ুৰ্বেদিক কলেজলৈ আহক তাত আপোনাক ভালকৈ চাই কি প্ৰব্লেম হৈছে সেনেকৈ ঔষধ দিয়া যাব লগতে এইখিনি কাম কৰক আপুনি নিশ্চয় ভাল পাবই হয় আৰু এই সময়ছোৱাত আপোনালোকৰ আয়ুস মন্ত্ৰালয়ৰ তৰফৰ পৰা কি ধৰণৰ নিৰ্দেশনা জাৰি কৰা হৈছে অকণমান সেইমতে চুমুকৈ জনাব নেকি হয় আয়ুস মন্ত্ৰালয়ে এক নম্বৰ ক'লে মই ড্ৰিংক ৱাটাৰ গৰম পানী খাব দিছে আমি কৈছোঁ ড্ৰিংক অকল গৰম পানীয়ে নহয় তাত আদা দি খাওক তাৰপিছত কৈছে প্ৰাণায়াম যোগাসন আৰু প্ৰাণায়াম কৰক এটলিষ্ট ত্ৰিছ মিনিট আৰু মছলা খাব দিছে বেছি পৰিমাণে আমাৰ ইয়াত খাওঁৱে হালধি জিৰা ধনিয়া ৰচুন এইবিলাক চব্জিত বেছি দিয়ক আৰু নাকত তেল দিব দিছে তিল তেল বা নাৰিকল তেল বা অনু তেল দুই টোপালকৈ দিনৰ দুবাৰ দিয়ক আৰু মুখত অইল থেৰাপি আপুনি তিল তেল বা নাৰিকল তেল লৈ মুখত কিছু সময় ৰাখক তাৰপিছত গৰম পানীৰে কুলা কোলা কৰক আৰু ইমিউনিটি ইনহেঞ্চিঙৰ কাৰণে মই ক'লোঁ গৰুচি খাওক চেভেন প্লাছ খাওক আমলখি খাওক গ্ৰীণ টি খাওক বা নহ'লে কোৱাতটো বনাই লওক সেইটো হ'ব তুলচী ডালচেনি কালি মিৰ্চ চুণ্ঠি আৰু খিচমিচ ইয়াৰ লগত নেমুটেঙা বা চেনি বা নহ'লে গুড় মিক্স কৰি ডেইলি দুবাৰ দুবাৰকৈ খাওক গ'ল্ডেন মিল্ক খাওক গ'ল্ডেন মিল্ক খাওক আৰু ইনহেলেশ্যনৰ কথা কৈছে যে আজোৱাইন আৰু পদিনাৰ পাত দি সেই ভেপাৰটো লওক ভেপাৰটো লওক আৰু যদি শুকান কাঁহ হৈ থাকে তেতিয়াহ'লে মুখত আপুনি লং লওক লঙৰ লগত আপুনি লং পাউদাৰ চেনি মিচ্ৰি বা সানি মিক্স কৰি খাব পাৰে বা নহ'লে ডালচেনী পাউদাৰ ডালচেনীৰ লগত ডালচেনী পাউদাৰৰ লগত চেনি সানি মিক্স কৰি খাব পাৰে হয় আমি কোজৰ পঞ্চম প্ৰশ্নটো আগবঢ়াইছোঁ আপুনি গ'ল্ডেন মিল্কৰ বিষয়ে ক'লে হয় প্ৰশ্নটো হ'ল গ'ল্ডেন মিল্ক কি এইটো শ্ৰোতাসকলে আগবঢ়ালোঁ হয় আন এগৰাকী শ্ৰোতাই ফোন কৰিছে আমি ফোনটো লওঁ হেল্ল' হয় নমস্কাৰ হয় মই নলবাৰীৰ পৰা কৈছিলোঁ বৰুণ বৈশ্য হয় বৈশ্য ডাঙৰীয়া নমস্কাৰ আপুনি অনুষ্ঠান শুনি আছে হয় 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 ধন্যবাদ আপুনি ছাৰক প্ৰশ্নটো সোধক হয় মানে ছাৰৰ পৰা জানিব বিচাৰিছোঁ ছাৰে যিখিনি মানে আয়ুৰ্বেদিকৰ আপোনাৰ উপচাৰখিনি দিলে নাই নাই হাৰ্টৰ হাৰ্টৰ যি ঔষধ খাই আছে সেইটো খাই থাকক লগত এই ঔষধখিনি খাওক একো উপকাৰ নহয় ই কি কৰিব বডি ইমিউনিটিটো বঢ়াব ইমিউনিটিটো বঢ়ালে কি ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা বাঢ়িব সেই ৰোগৰ দ্বাৰা আক্ৰমণ নহ'ব লগত যিখিনি নিয়ম নীতি কৈছে মই অলপ আগতে কৈছোঁ সঘনাই হাত ধোৱা ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰা এইবিলাক মানি চলিব লাগিব মাস্ক পিন্ধিব লাগিব বাহিৰত গ'লে আৰু বেছি ঘূৰিব নালাগে মানুহৰ লগত সংস্পৰ্শ হোৱাটো কমাই ৰাখিব লাগিব লকডাউন মানি চলিব লাগিব লকডাউন মানি চলিব লাগিব আপুনি প্ৰাণায়মৰ বিষয়ে ক'লে তাৰোপৰি ঘৰত ধৰক এই সময়ছোৱাত আৰু কি কি ধৰণৰ শাৰীৰিক মানে কচৰত বা এক্টিভিটি আমি অব্যাহত ৰাখিব পাৰোঁ নে এনে সূৰ্য নমস্কাৰ যদি যোগাসন আগৰ পৰা কৰি আছে সূৰ্য নমস্কাৰ কৰিব পাৰে নহ'লে সৰপাসন কৰিব পাৰে যদি কৰা নাই একো নালাগে অকল প্ৰাণায়ামটো কৰক একো অসুবিধা নহয় দিনত তিনি চাৰিবাৰো কৰিব পাৰে প্ৰাণায়ামটো কৰক আৰু অকণমান খোজ কাঢ়ক ঘৰৰ ভিতৰতে বা আগত পিনে যদি অকণমান খোলা ঠাই আছে তাতে খোজকাঢ়ক আৰু যিখিনি বনৌষধি ক'লোঁ সেইখিনি খাওক নিশ্চয় উপকৃত হ'বই হয় মই ডাঠি কওক আৰু নিশ্চয় উপকৃত হ'ব সেইখিনি কওক আপুনি ভাইৰাছৰ পৰা বাচি থাকিবই বাচি থাকিবই খুব আশা পদক বাৰ্তা দিছে আন এগৰাকী চদায় ফোন কৰিছে ফোনটো লৈছোঁ আকৌ হেল্ল' হয় ছাৰ নমস্কাৰ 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 হয় ছাৰ মই বিনোদ তামুলিয়ে কৈছিলোঁ আজাৰৰ পৰা হয় কওকচোন মোৰ এটা প্ৰশ মানে আমাৰ বাচ্ছা এজন আছে বছৰ বয়স মাকৰ মানে উশাহ লোৱাত অকনমান আগৰ পৰাই মাকৰ আছে মানে উশাহটো অলপ মানে কষ্ট কৰি উশাহটো লয় আৰু আগৰ পৰা তাৰপিছত এতিয়া আমাৰ যিজন মানে বাচ্ছা আছে বাচ্ছাটোৰ মানে বাচ্ছাটোৰ মানে এনেকুৱা হৈছে মানে সময়ে সময়ে কেতিয়াবা যদি মানে

এবাৰ আপুনি লৈ আহিব আমি চালে ভাল পাম সেনেকুৱা বা নহলে এতিয়া তুলসী খাব দিয়ক বা নহলে যিটো কোৱাঠ কলো মই তুলসী লওক দহ পাতা তুলসী লওক ডালচেনি অকণমান লওক কালি মিৰ্চ লওক আদা অকণমান লওক আৰু খিচমিচ এইকেইটা বইল কৰি টু হাণ্ড্ৰেড এম এল পানী লৈ বইল কৰক বইল কৰি যেতিয়া ফিফটি এম এল হ'ব তাতে অলপ মৌ বা চেনি বা গুৰ বা নেমু টেঙা মিক্স কৰি খাব দিয়ক নিশ্চয় উপকৃত হ'ব আৰু যদি বহুত উশাহ লোৱাত কষ্ট হৈছে তেতিয়াহ'লে তিল তেল থাকেই তিল তেলত সন্ধ্যৱ লবন মিক্স কৰক মিক্স কৰি অকণমান গৰম হ'ব দিয়ক তেলটো তাৰপিছত বুকু পিঠি বাচ্ছাকো লগাওক মাককক লগাওক তাৰপিছত অকণমান গৰম সেক দিব নিশ্চয় উপকৃত হ'ব নহ'লে আমাৰ হস্পিটেললৈ আহিব আমি তাতে চাই দিম আমাৰ কাইচিকিৎসা অ' পি ডি আছে তাত সকলো ধৰণৰ ৰোগী চোৱা হয় নিশ্চয় উপকৃত হ'বই আমি কুইজৰ পৰৱৰ্তী প্ৰশ্নটো আগবঢ়াইছোঁ শ্ৰোতাসকলৰ বাবে প্ৰশ্নটো হ'ল আমাৰ দেশৰ ইমিউনিটি বৃদ্ধিৰ বাবে আয়ুৰ্বেদৰ মতে বনৌষধিৰ কি হাৰ্বেল ড্ৰিংকছ গ্ৰহণ কৰিব পৰা যায় আপুনি ৰ' আমাৰ শ্ৰোতাসগৰাকীক ক'লে হয় এতিয়া আয়ুৰ্বেদিক চিকিৎসা কলেজলৈ মহাবিদ্যালয় আহিব পাৰে চিকিৎসাৰ বাবে অকণমান শ্ৰোতাসকলক বিতংভাৱে জনাব নেকি আয়ুৰ্বেদিক কলেজত কি কি চিকিৎসা হয় আচ্ছা হা আয়ুৰ্বেদিক কলেজটোতো আমাৰ জালুকবাৰীত অৱস্থিত সকলো জানে ইয়াত আমি প্ৰায় চিকিৎসাই কৰোঁ এতিয়া ধৰক আমাৰ কাই চিকিৎসাৰ কথাই কৈছোঁ আমি এজমাৰ কাৰণে ধুনীয়া মেডিচিন ব্যৱহাৰ কৰোঁ কৰোঁ ভাল ট্ৰিটমেণ্ট কৰোঁ এতিয়া অষ্টিঅআথ্ৰাইটিছ নিৰিপ্লেচমেণ্ট লাগে তো আমাৰ তাত যদি আৰ্লি ষ্টেজত আহে নিপ্লেছমেণ্ট নালাগে ৰিম'ট আথ্ৰাইটিছত ট্ৰিটমেণ্ট নাই আমাৰ তাতে আহক আমাৰ বস্তি থেৰাপি আছে ডায়েবেটিছৰ কাৰণে বনৌষধি গোটেই পৃথিৱীতে এলাৰ্মিং ৰেটত বাঢ়িব ধৰিছে আয়ুৰ্বেদিকত বনৌষধি আছে ছাইড এফেক্ট কমি থাকিব ছুগাৰো কণ্ট্ৰল হ'ব পেৰালাইচিছ কেছ ট্ৰিটমেণ্ট নাই আমাৰ কলেজত আহক আমাৰ পঞ্চকৰ্ম থেৰাপি আছে আমি কৰি একেদিনেই ভাল কৰি দিব নোৱাৰোঁ কিন্তু বহুখিনি ভাল পাব তাৰ ওপৰি আমাৰ পাইলছৰ ট্ৰিটমেণ্ট ভাল কৰা যায় এনেকুৱা প্ৰায়বিলাক চিকিৎসাই আমাৰ তাতে কৰা যায় উইথ ৰিজাল্ট হয় উইথ ৰিজাল্ট আমাৰ আন এগৰাকীয়ে শ্ৰোতাই ফোন কৰিছে ফোনটো লৈছোঁ হেল্ল' হয় নমস্কাৰ হয় নমস্কাৰ আপুনি অতি চমুকৈ প্ৰশ্নটো সোধক আমাৰ সময় প্ৰায় শেষ হৈছে হয় আমাৰ শৰীৰত চি ভিটামিন থাকিবৰ বাবে কি মানে খাদ্য খোৱা উচিত আমলখি ক'লো আমাৰ সেই আমলখি খাওক খুব কমলা টেঙা খাওক কমলা টেঙাটো দাম বেছি তাতকৈ আমলখিত আপুনি কাৰণ হাণ্ড্ৰেড গ্ৰামছ আমলখিত আপুনি ছিক্স ফিফটি মিলিগ্ৰাম ভিটামিন চি পায় আৰু হাণ্ড্ৰেড গ্ৰাম অৰেঞ্জত অনলি ছিক্সটি ফাইভ মিলিগ্ৰাম হেৰি পায় সেইকাৰণে খুব আমলখি কাৰণ কাৰণ দহটা কমলা ইকুৱেল টু এটা আমলখি সেইকাৰণে হুপ আমলখিত ভিটামিন চি বহুত পৰিমাণে আছে চবতে ভিটামিন চি থাকে আনাৰস খাওক কমলা খাওক মৌচুম্বী খাওক আনাৰ খাওক ডালিম খাওক কিন্তু আমলখি খালে ভিটামিন চি বহুত পৰিমাণে আছে আৰু খুব খাওক ই একো অপকাৰ নকৰে শৰীৰৰ কাৰণে ভাল হয় আৰু আপুনি গুৰুত্বপূৰ্ণ তথ্য আপুনি জনালে যে গৰম পানী খাবলৈ কুহুমীয়া গৰম পানী হয় আৰু প্ৰাণায়াম কৰিব লাগে আৰু লগতে যিটো আমি ফিজিকেল ডিচটেঞ্চৰ কথা কৈ আছোঁ আয়ুৰ্বেদিক স্বাস্থ্যই কয় আৰু সকলোৱে কয় এই ধৰণৰ যে ছ'চিয়েল ডিষ্টেঞ্চিং আমি বজাই মেইনটেইন মেইনটেইন কৰিব লাগে হয় আজি আমাৰ সময় শেষ হ'ল আমি আশা কৰোঁ পুনৰ এই ধৰণৰ আলোচনাত আমি আৰু মিলিত হ'ম আৰু মানে মই এইটোৱে জনাব বিচাৰিছোঁ আপোনাক যে যথেষ্টখিনি গুৰুত্বপূৰ্ণ তথ্যসমূহ দিলে এখন আপুনি যি প্ৰতিষ্ঠানৰ মুৰব্বী হিচাপে আছে লগতে আজিও গম পালোঁ যে আপুনি মোৰ বিশ্ববিদ্যালয়ৰ পৰা অগ্ৰজৰ গতিকে সেইধৰণৰ এই অনুষ্ঠানত আপোনাক আদৰি জনাই আপোনালোকৰ কথা পাতি ভাল লাগিলে আজিৰ অনুষ্ঠানত কভিড নাইণ্টিন আৰু আয়ুৰ্বেদিক চিকিৎসা সম্পৰ্কে শ্ৰোতাৰ বিভিন্ন প্ৰশ্নৰ উত্তৰ দিলে আমাৰ ষ্টুডিঅ'ত উপস্থিত থকা সমল ব্যক্তি চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঃ বিষ্ণুপ্ৰসাদ শৰ্মাই তেখেতৰ সৈতে কথা পাতিলে মানসপ্ৰতীম শৰ্মাই এয়া আকাশবাণী গুৱাহাটীৰ এফ এ মহাবাহু আৰু প্ৰাগজ্যোতিষ